আরসি আৰু রেশন কার্ডক লৈ কেবিনেটৰ ডাঙৰ সিদ্ধান্ত কেবিনেট লৈছে ডাঙৰ সিদ্ধান্ত আপোনাৰ আরসি লগত আছে নে নাই আপুনি ড্রাইভিং লাইসেন্স লৈ ফুৰে নে নুফুৰে আপুনি বাইকখন চলোৱাৰ সময়ত আপোনাৰ লগত বা গাড়ীখন চলোৱাৰ সময়ত আপোনাৰ লগত ড্রাইভিং লাইসেন্স থাকে নে নাথাকে যদি নাথাকে তেতিয়াহলে এতিয়াৰ পৰা আপুনি সমস্যাত নপৰে আপুনি লগত হার্ড কপি নাথাকিলেও আপুনি খুব সুন্দৰভাৱে গাড়ীখন চলাব পাৰিব আপোনাক কেতিয়াও পৰিবহন বিষয়া আহি কোনো ধৰণে হাৰাহাস্তি নকৰে আনকি আপোনাৰ ঘৰত যদি ৰেশন কাৰ্ড নাই তেতিয়াহলে এতিয়াৰ পৰা আপুনি ৰেশন কাৰ্ডটো লাভ কৰিব আপোনাৰ বছৰি ইনকাম কিমান হ'ব লাগিব সেই সন্দৰ্ভত চৰকাৰে নিৰ্ধাৰণ কৰিছে এক সিদ্ধান্ত আমি লৈ আহিছোঁ সবিস্তাৰে এই খবৰ ৰেশন কাৰ্ডৰ পৰা আৰম্ভ কৰি বহুকেইটা সিদ্ধান্ত লোৱা হৈছে হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটৰ সাতটা ডাঙৰ সিদ্ধান্ত সাতটা ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বছৰি 4 লাখ টকা পৰ্যন্ত আয় থকা লোকে লাভ কৰিব ৰেশন কাৰ্ড নতুনকৈ 40 লাখ লোকে লাভ কৰিব নতুন ৰেশন কাৰ্ড জুলাই মাহৰ অন্তিম ভাগত এই ৰেশন কাৰ্ড লাভ কৰিব দৰিদ্ৰ পৰিয়ালে দৰিদ্ৰ পৰিয়ালৰ বাবে এয়া ডাঙৰ খবৰ লাখ লাখ পৰিয়ালৰ বাবে এয়া ডাঙৰ খবৰ পূৰ্বে 2.5 লাখ টকা আয় থকা লোকেহে ৰেশন কাৰ্ড লাভ কৰিছিল এতিয়াৰে পৰা প্ৰতি বছৰে 4 লাখ টকালৈকে আয় থকা লোকে লাভ কৰিব ৰেশন কাৰ্ড ড্ৰাইভিং লাইচেন্স আৰচিৰ ক্ষেত্ৰতো নতুন নিয়ম আনি হৈছে কি অনা হৈছে এই নতুন নিয়ম ডিজিটেল যোগে লাভ কৰিব ড্ৰাইভিং লাইচেন্স আৰচি এতিয়াৰ পৰা আপুনি অনলাইনত লাভ কৰিব অনলাইনতে লাভ কৰিব পাৰিব আপুনি ড্ৰাইভিং লাইচেন্স আৰু আৰচি আপুনি হাৰ্ড কপি বিচাৰিব নালাগে ড্ৰাইভিং লাইচেন্স আৰচিৰ কপি লগত লৈ ঘূৰি ফুৰাৰো কোনো প্ৰয়োজন নাই ডিজি লকাৰত থাকিলে ড্ৰাইভিং লাইচেন্স বা আৰচি আপুনি সকলোবোৰ সমস্যাৰ পৰা মুক্ত হৈ থাকিব ইফালে গেট বিভাগৰ কৰ্মচাৰীৰ ক্ষেত্ৰতো নতুন সিদ্ধান্ত লোৱা হৈছে কিমান দিন এটা ডিপাৰ্টমেণ্টত থাকিব পাৰিব তাৰ ওপৰত অনা হৈছে নতুন নিয়ম আদিবাসী ৱেলফেয়াৰ ডেভেলপমেণ্ট কাউন্সিল গঠনতো অনুমোদন কেবিনেটৰ দুলু চাহ বাগানত কাম কৰি থকা 1,496 গৰাকী কেজুৱেল লোকৰ ক্ষেত্ৰতো নতুন সিদ্ধান্ত লোৱা হৈছে কি কি সিদ্ধান্ত এইবাৰ আমি আপোনালোকক ফুল প্লেটৰ জৰিয়তে দেখুৱাব বিচাৰিছোঁ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ ডাঙৰ সিদ্ধান্ত সাতটা ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বছৰি 4 লাখ টকা পৰ্যন্ত আয় থকা লোকে লাভ কৰিব নতুন ৰেশ্যন কাৰ্ড নতুনকৈ 40 লাখ লোকে লাভ কৰিব নতুন ৰেশ্যন কাৰ্ড জুলাই মাহৰ অন্তিম ভাগত এই ৰেশ্যন কাৰ্ড লাভ কৰিব পৰা যাব পূৰ্বে 2.5 লাখ টকা আয় থকা পৰিয়ালে লাভ কৰিছিল ৰেশ্যন কাৰ্ড কিন্তু এতিয়াৰে পৰা 4 লাখ টকা পৰ্যন্ত আয় থকা লোকে লাভ কৰিব ৰেশ্যন কাৰ্ড ইফালে ড্ৰাইভিং লাইচেন্স আৰ চিৰ ক্ষেত্ৰতো নতুন নিয়ম ডিজিটেল যোগে লাভ কৰিব ড্ৰাইভিং লাইচেন্স আৰ চি অনলাইনতে লাভ কৰিব ড্ৰাইভিং লাইচেন্স আৰ চি ড্ৰাইভিং লাইচেন্স আৰ চি কপি লগত লৈ ফুৰাৰ কোনো প্ৰয়োজন নাই ডিজি লকাৰত থাকিব লাগিব ড্ৰাইভিং লাইচেন্স আৰ চি ডিজি লকাৰত যদি থাকে তেতিয়াহ'লে আপুনি এয়া যদি আপুনি শ্ব' কৰে আপুনি সকলো সমস্যাৰ পৰা মুক্ত হৈ থাকিব গেট বিভাগৰ কৰ্মচাৰী বদলিৰ নতুন নিয়মো কেবিনেটৰ অনুমোদন কিমান দিন এটা ডিপাৰ্টমেণ্টত থাকিব পাৰিব তাৰ ওপৰত অনা হৈছে নতুন পলিচি আদিবাসী ৱেলফেয়াৰ ডেভেলপমেণ্ট কাউন্সিল গঠনতো অনুমোদন কেবিনেটৰ দুলু চাহ বাগানত কাম কৰি থকা 1,496 গৰাকী কেজুৱেল শ্ৰমিকৰ 1 লাখ টকাৰ সাহাৰ্য প্ৰদানত অনুমোদন স্থানান্তৰ হোৱা 173টা পৰিয়ালক ঘৰ সাজিবলৈ 2,50,000 টকা প্ৰদানত অনুমোদন কেবিনেটৰ হিমন্ত চৰকাৰৰ এয়া ডাঙৰ সিদ্ধান্ত কিছু মুহূৰ্ত পূৰ্বে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই এই সিদ্ধান্ত সন্দৰ্ভত ৰাইজক অৱগত কৰে আপোনালোকে প্ৰত্যেকে জানে যে আমাৰ যিটো NFSA কাৰ্ড ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আঁচনিৰ অধীনত আমি যি বিভিন্নজনক চাউল দিওঁ এই কাৰ্ডৰ যিটো ইনকাম ক্ৰাইটেৰিয়া আছিল সেইটো আছিল যে 2.5 লাখ টকাৰ তলত বছৰেকীয়া আয়ৰ কথা কোৱা হৈছিলে আৰু সেই আজিৰ কেবিনেটে 2.5 লাখ টকাটো 4 লাখ টকালৈ বৃদ্ধি কৰে এতিয়া NFSA কাৰ্ড পাবৰ কাৰণে যোগ্য 4 লাখ টকালৈ যাৰ আয়ৰ উৎস তেওঁলোকে এই কাৰ্ড পাব পাৰিব গতিকে আগতে 2.5 লাখ টকাৰ ওপৰৰ মানুহে এই কাৰ্ড পোৱা নাছিলে ৰেশ্যন কাৰ্ড বুলি যদি আমি কওঁ এই ৰেশ্যন কাৰ্ড পোৱা নাছিলে এতিয়া 4 লাখ টকালৈকে যাৰ আয় তেওঁলোকেও এই ৰেশ্যন কাৰ্ডৰ যোগ্যতা অৰ্জন কৰিব আৰু অসম চৰকাৰে ইতিমধ্যে জানে যে কেবিনেটত আমি কৈছিলোঁ যে 40 লাখ নতুন বেনিফিচাৰীক আমি এই ধৰণৰ ৰেশ্যন কাৰ্ড যোগান ধৰিম যি বিনামূলীয়া চাউল পোৱাৰ কাৰণে যোগ্যতা অৰ্জন কৰে এই NFSA কাৰ্ড আমি 40 লাখ কাৰ্ড অহা জুলাই মাহৰ শেষৰ ফালে আমি এটা দিনতে একেলগে কাৰ্ড ডিষ্ট্ৰিবিউচন কৰি আমি সেইসকল সকলো হিতাধিকাৰীক আমি এই ধৰণৰ কাৰ্ড প্ৰদান কৰিম এতিয়া আমাৰ এই ছিলেকশ্যন প্ৰচেছটো হৈ আছে বিভিন্ন নতুন নতুন বেনিফিচিয়াৰী ইনক্লুড হৈ আছে প্ৰত্যেক জিলাতে এই কামবিলাক চলি আছে আৰু আমাৰ জুলাই মাহৰ শেষৰ ফালে একেদিনাই আমি 40 লাখ নতুন বেনিফিচিয়াৰীক
একেলগে এই কার্ডসমূহ দিম আৰু এইবাৰ কার্ড পাবৰ কাৰণে আঢ়ৈ লাখ টকাৰ আয়ৰ পৰা চাৰি লাখ টকালৈ বৃদ্ধি কৰা হৈছে গতিকে চাৰি লাখ টকা আয়ৰ ভিতৰত থকা যিসকল হিতাধিকাৰী আছে বা যিসকল লোক আছে প্ৰত্যেকে এই কার্ড পোৱাৰ যোগ্যতা অৰ্জন কৰিব গতিকে আমি জুলাই মাহৰ শেষৰ ফালে এই কার্ডসমূহ একেদিনাই আমি বিতৰণ কৰাৰ সিদ্ধান্ত লোৱা হৈছে এতিয়াৰ পৰা ড্ৰাইভিং লাইচেন্স আৰু আমাৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট আৰ চি আৰু ড্ৰাইভিং লাইচেন্স এই সকলো ডিজিটেলি পাব ডিজিটেলি মানে ডিজি লকাৰতে হওক বা যিকোনো তেওঁলোকে অনলাইনত পাব ইয়াৰ আৰু হাৰ্ড কপিৰ প্ৰয়োজন নাই কোনোবাই নিজে প্ৰয়োজন হয় হাৰ্ড কপি ওলাই ল'ব এতিয়া অনলাইনত তেওঁলোকে সকলো আৰু এতিয়া পষ্টেল দিলে পাব নালাগে অসুবিধা হ'ল কাৰ্ডখন হেৰালে এই ধৰণৰ কথা নাই তেওঁলোকে অনলাইনতে নিজৰ ড্ৰাইভিং লাইচেন্সখন থাকিব যিকোনো ড্ৰাইভিং লাইচেন্স দেখাব লাগিলে ডিজি লকাৰত থাকিব তাৰ পৰা ড্ৰাইভিং লাইচেন্স দেখাব ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট দেখাব সেইবিলাকে তাৰ কাৰণে হাৰ্ড কপিৰ প্ৰয়োজন নহয় গতিকে এতিয়া আজিৰে পৰা ড্ৰাইভিং লাইচেন্স আৰু ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট ইলেক্ট্ৰনিকেলি ছেল্ফ প্ৰিণ্টেড PDF ফৰ্মেটত দিয়া হ'ব আৰু সেইখিনি ডিজিটেলি পাব য'ত ডিজি লকাৰ বা এনেকুৱা ধৰণৰ নিজৰ ব্যৱস্থাৰ মাজত তেওঁলোকে ৰাখিব পাৰিব গতিকে আজিৰে পৰা এটা নতুন চিটিজেন চেণ্ট্ৰিক ছাৰ্ভিচ এটা আৰম্ভ হ'ল যিটো অসমৰ মানুহে যেনেকৈ আগতে বিভিন্ন মাৰ্কশ্বীট ইত্যাদি ডিজিটেলি বা ডিজি লকাৰত ৰাখিছিল সেনেকৈ সেই একেই পদ্ধতিৰে নিজৰ ড্ৰাইভিং লাইচেন্স নিজৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট ইত্যাদি তেনেকৈ ৰাখিব পাৰিব এতিয়া